এয়া শ্রী শ্রী 33 কোটি দেব মন্দির। স্থান কাহিলিপাড়া, স্থাপিত 1963 চন। 33 কোটি দেব মন্দির গণেশ মন্দিরের পৰা 8 কিলোমিটার দূরত কাহিলিপাড়াত অসম রাজ্যিক বিদ্যুৎ পরিষদের শক্তি ক্ষেত্রের ওচৰত অর্থাৎ দক্ষিণ পৰণীয়াৰ শৰণীয়া পাহাড়ৰ হেমগিৰি পথত অৱস্থিত। 1963 চনত নির্মাণ করা আৰু ৰাইজৰ বাবে মুকলি কৰা 33 কোটি দেব মন্দির এতিয়া কি অৱস্থাত আছে? সরকারি সা সুবিধাৰ পৰা বঞ্চিত এই মন্দির। 33 কোটি দেব মন্দির হৈছে ৰাজ্যখনৰ একমাত্র মন্দির য'ত একোটা স্থানতে 33 প্রকার ঈশ্বৰৰ মূর্তি বিচাৰি পোৱা যায়। মন্দিৰটোৰ অৱস্থিত পাহাৰটো আধা দশক আগতে এটা ঘন অরণ্য আছিল। তথ্য অনুসৰি এই মূর্তিবোৰ দুজন স্থানীয় লোকে হঠাতে আবিষ্কাৰ কৰিছিল যেতিয়া তেওঁলোকে মৌবাহ বিচাৰি গৈছিল। স্থানীয় লোকৰ মতে মৌবাহৰ পৰা মৌ সংগ্ৰহ কৰি থকাৰ সময়তে দুজনে দুটা বৃহৎ শিলৰ তলত অৱস্থিত এটা গুহাত এটা বাদুলি প্ৰৱেশ কৰা দেখিছিল। যেতিয়া তেওঁলোকে বাদুলিটো দেখি গুহালৈ খেদি গৈছিল, তেওঁলোকৰ এজনে এটা শিলত উজত খাই মাটিত বাগৰি পৰিছিল। তাৰ পাছতে ভালদৰে পৰীক্ষা কৰাৰ পাছত দুয়োজনে আৱিষ্কাৰ কৰিলে যে ই ভগৱান শিৱৰ মূৰ্তি। 60 চন 62 চনৰ এনেকুৱাৰ ভিতৰত মানে আমাৰ এই উদালবাকৰা এখন ৰাভা সমাজ আছে, একচুৱেলি ৰাভা সমাজৰ গাঁও হয়। তেওঁলোকৰ মানে কোনোবা দুজন মানে মৌ পাৰিব আহোঁতে ইয়াতে এটা গুহা আছে, গুহাৰ মাজত সোমাওঁতে তেতিয়া এই বস্তু মূৰ্তি চুৰ্তিবিলাক মানে আপোনাৰ দেখা পায়। আৰু তাৰপিছত মন্দিৰটো প্ৰথম অৱস্থাত অকণমান আগলৈ উদালবাকৰা সেইখিনিতে পাতিছিলে, তাৰপৰা আহি ইয়াতে পাতিলে। কিয় 33 কোটি দেৱ দেৱালয় নাম দিয়া হ'ল মন্দিৰটোৰ? প্ৰকৃততে কেই প্ৰকাৰৰ ভগৱানৰ মূৰ্তি উদ্ধাৰ হৈছিল এই স্থানত? এই সন্দৰ্ভত মন্দিৰৰ পৰিচালনা কমিটিৰ লোকে কি ক'লে শুনাই লৈছোঁ। 33 কোটিটো আমি মহিমাটো ইমান আমি ইয়াত একজনৰে নাজানো, আৰু 33টা আমি যিটো যিহেতুকে ইয়াতে মূৰ্তি বাছিল, গতিকে তেতিয়াৰ পৰা মানে 33 কোটি নামকৰণ ৰাখিছে আৰু 33 কোটি। 33টা মূৰ্তি পোৱাৰ কাৰণে 33 কোটি মানে নাম হৈছে আৰু। ইয়াতে যেতিয়া 33টা প্ৰথম দিনা 11টা মূৰ্তি বাছে আৰু ছেকেণ্ড দিনা 22টা মূৰ্তি বাছে, সেইদিনাখন নামকৰণ হৈছে। কোনো এখন চৰকাৰে এই মন্দিৰৰ উন্নয়নৰ বাবে গুৰুত্ব দিয়া নাই। সময়ৰ লগে লগে বহুতো মূৰ্তি চুৰি হৈ গৈছিল আৰু কিছুমান বতাহ আৰু বৰষুণৰ ফলত ধ্বংস হৈছিল। 1970ৰ দশকৰ শেষৰ ফালে আৰু 1980ৰ দশকৰ আৰম্ভণিতে অসম ৰাজ্যিক সংগ্ৰহালয়ৰ কৰ্তৃপক্ষই এই মূৰ্তিবোৰ সংৰক্ষণ কৰিবলৈ মূৰ্তিবোৰ সংগ্ৰহালয়লৈ স্থানান্তৰ কৰিছিল। বৰ্তমান সময়ত জনতাৰ বসতি বৃদ্ধি পাই অহাৰ লগে লগে ঠাইখনৰ সৌন্দৰ্যত বিৰূপ প্ৰভাৱ পৰিছে। মন্দিৰৰ চৌহদত ভাং মদ জোৱাৰ আড্ডা চলা বুলি বিস্ফোৰক অভিযোগ মন্দিৰৰ পৰিচালনা সমিতিৰ। যে আমাৰ এইটো ডিষ্টেঞ্চটো অলপ বেছি, সন্ধিয়াটো মানুহ নাথাকে, আমাৰ বেকচাইডটো খোলা আছে, বাউণ্ডেৰী ৱাল নাই, যাৰ কাৰণে মানে বেকচাইড দি কিছুমান ল'ৰা আহি পিনি ইয়াতে মদ ভাঙৰ আড্ডা পাতে বা এনেকুৱা ধৰণৰ এটা পৰিৱেশ কেতিয়াবা সৃষ্টি হয়। মন্দিৰৰ চাৰিওপাশে এখন দেৱালৰ খুবেই প্ৰয়োজন, কিন্তু এই ক্ষেত্ৰতো চৰকাৰৰ অৱহেলা। যিহেতু ওচৰত বসবাস কৰা ঘৰবোৰৰ পৰা বৈ অহা নৰ্দমাই কঢ়িয়াই অনা বাসগৃহৰ আৱৰ্জনাই প্ৰদূষিত কৰিছে মন্দিৰটোৰ চাৰিওপাশৰ পৰিৱেশ। উল্লেখযোগ্য যে এতিয়ালৈকে অসম পৰ্যটন নিগম আৰু সাংসদ পুঁজিৰ দ্বাৰা মন্দিৰটোৰ নিৰ্মাণৰ কাম আগবাঢ়িছে যদিও ভালদৰে এতিয়ালৈকে সম্পূৰ্ণ হৈ উঠা নাই। আমাৰ এতিয়া বাউণ্ডেৰী ৱালটো খুব প্ৰয়োজন হৈ আছে আৰু বাউণ্ডেৰী ৱালটো মানে বহুত কম খৰচত নহ'ব, যথেষ্ট খৰচ লাগিব, এৰিয়া আমাৰ ডাঙৰ আৰু ভালকৈ দিবলৈ হ'লে বাউণ্ডেৰী ৱাল যথেষ্ট খৰচ হ'ব। আমি চেষ্টা কৰি আছোঁ, গভৰ্ণমেণ্টৰ ওচৰতো কৈছোঁ যে আমাক বাউণ্ডেৰী ৱালটো লাগে, তেওঁলোকে চেষ্টা কৰিম বুলি কৈছে, এতিয়ালৈকে আমাৰ হোৱাই নাই। আমাৰ যেতিয়া ইয়াতে ছিকিউৰিটিটো নাছিল, ধৰক আপোনাৰ 60-70 চনত ইয়াতে মানুহ বুলিবলৈ কেইটা মানুহ আছিলে, তো গভৰ্ণমেণ্টে তেতিয়া এই বস্তুখিনি লৈ যায় মিউজিয়ামত ৰাখিছিল, কিন্তু তেতিয়াৰ কমিটিত যোন মানুহ আছিল তেওঁলোকে আমাক কৈছিলে বোলে যে তেওঁলোকে কথা পাতিছিলে যেতিয়া মন্দিৰটো ভাল হেৰি হ'ব, ছিকিউৰ্ড হ'ব, তেতিয়া মূৰ্তিখিনি তেওঁলোকে ঘূৰাই দিব। আমি গোটেইখিনি ৰেডি কৰি আমি হয়তো এপিল কৰিম মূৰ্তিখিনিৰ কাৰণে।
হিন্দুত্ববাদৰ কথা কোৱা এইখন বিজেপি চৰকাৰৰ দিনতে চৰকাৰৰ অসম মালা আঁচনিৰ পৰা বঞ্চিত এই দেৱালয়। পৰ্যটন বিভাগৰ অমনোযোগিতাৰ বাবে আজিও বহু লোকে নাজানে এই মন্দিৰৰ বুৰঞ্জী। আজি পৰ্যন্ত মহানগৰীৰ মাজমজিয়াত থকা এটা বিশেষ মন্দিৰৰ উন্নয়ন আৰু আন্তঃগাঁথনি পুনৰ নিৰ্মাণ কৰিব পৰা নাই এইখন বিজেপি চৰকাৰে। কেৱল চমক সৃষ্টিৰ বাবে বিভিন্ন আঁচনি ঘোষণা কৰে এইখন বিজেপি চৰকাৰৰ দিনতে যেন ফুটুকাৰ ফেনত পৰিণত হ'ল অসম মালা আঁচনি। ভিডিঅ' জাৰ্ণেলিষ্ট দীপজ্যোতি সহযোগত জাহ্নৱী বৰুৱাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।